আমাৰ পূজা 1971 চনৰ পৰা আমি ষ্টাৰ্ট কৰিছোঁ। আমাৰ ইতিমধ্যে গৰ্জন জুবলি হৈ গ'ল আৰু আমি এটা নীতি নিয়মৰ ভিতৰত থাকি খুব শান্ত হেৰিৰে পূজা কৰোঁ আৰু আমাৰ যিখিনি আমাৰ সমাজৰ নীতি নিয়ম থাকে সেইমতে আমি নিয়মটো পালন কৰোঁ। এবাৰ কিবা নতুনত্ব কিবা যিহেতু দেখিবলৈ পাইছোঁ আমি আপোনালোকৰ যিটো দেৱী দুৰ্গাৰ মূৰ্তি আটাই ধুনীয়া হৈছে, তাৰ কাৰণে আমি এনি নিউজ লাইভ 24x7ৰ পৰা আপোনালোকৰ কমিটিক ধন্যবাদ জনাইছোঁ। আৰু কিবা নতুনত্ব ৰূপ দিছে নেকি আপোনালোকে, কিবা কাৰ্যসূচী লৈছে নেকি, কিবা আছে নেকি? আছিলে আমাৰ তেনেকুৱা চিন্তা, যোৱা বছৰে চিন্তা কৰা হৈছিলে যে এবাৰ ঢাকাই ষ্টাইলৰ মূৰ্তিত মানে কাপোৰ কানি পিন্ধোৱা, সাজসজ্জা কৰা, এই গোটেইখিনি আমাৰ মানে তেনেকুৱা চিন্তা আছিল। সেই চিন্তা কৰি আমি তেনেকুৱা পদক্ষেপ ল'লোঁ, লৈ আমি আগবাঢ়িলোঁ। এতিয়া ৰাইজে ভাল পাইছে, অৰিহণা দিছে। আপোনালোকে নাহৰকটীয়াবাসী ৰাইজলৈ কিবা শুভেচ্ছা জনাব নেকি? প্ৰথমে মই নিউজ 24 আপোনালোকক ধন্যবাদ দিছোঁ আৰু লগতে মই সমূহ অসমবাসী, সমূহ ভাৰতবাসীলৈ আমাৰ এই শাৰদীয় নৱৰাত্ৰা যোনটো হেৰি, সেই উৎসৱ আমাৰ আটাইতকৈ ডাঙৰ উৎসৱ। সেইকাৰণে সকলোকে ধন্যবাদ দিছোঁ আৰু দেশত ৰাজ্যত সকলোৰে শান্তি হওক, সমৃদ্ধি হওক আৰু সকলে সুস্বাস্থ্য থাকক, সেই কামনা কৰিছোঁ। খবৰৰ আঁৰৰ খবৰ, ব্ৰেকিঙৰ হুলস্থুলৰ মাজত ৰৈ যোৱা সমাজৰ নেতিবাচক বহু খবৰ, ৰাজনীতিৰ পৰা সমাজনীতিলৈ, খেল জগতৰ পৰা কৃষিখণ্ডলৈ, ছবি জগতৰ পৰা সাহিত্য চৰ্চালৈ, বৰাক ব্ৰহ্মপুত্ৰৰ লগতে উত্তৰ পূবৰ সাতভনী সামৰি অসমৰ সংবাদ জগতত নতুন সংযোজন অসম নৰ্থ ইষ্ট নিউজ লাইভ 24x7।